বিয়ার যেটো এজ তাকলৈ মুসলিম যে ল আছে তাতে যেহেতু এজ নাই অসমৰ 1936ৰ একটত যেহেতু এজ নাই গটিকা পক্সো একটৰ লগত যে কন্ট্রাডিকশন হৈ থাকে সেই কন্ট্রাডিকশন তো দূৰ কৰিবৰ বাবে আমাৰ ষ্টেট এখনতো আমি যদি সেম পক্সৰ প্ৰভিজন খিনি লৈ আহিব পাৰো তেতিয়ালে বহুত ডিবেট নোহোৱা হৈ যাব তেনেকুৱাটাও তেওঁলোকে আমাক সাজেশন দিছে 16 ছেপ্টেম্বৰৰ পৰা আমাৰ এছেম্বলি আছে এখন তিনিদিনীয়া গতিকে বা চাৰিদিনীয়া তাত কৰিম নে বাজেট অধিৱেশনৰ সময়ত কৰিম এইটো লৈ অলপ আমি কনফিউজনত আছোঁ কাৰণ এইখন আমি ডিবেট কৰাৰ কাৰণে মানুহক বিধায়কসকলক সময় দিব লাগিব কাৰণ এনেকুৱা ল আগত আমাৰ অহা নাই গতিকে অকণমান সেই ক্ষেত্ৰত আমি কেবিনেটত বহি এটা লৈ ল'ম কিন্তু এই বছৰৰ ভিতৰতে আইনখন অহাটো নিশ্চিত চ' খালি হুৱেডাৰ উইল ডু ইট ইন ছেপ্টেম্বৰ অৰ ডিচেম্বৰ অৰ জানুৱাৰী ডেট ইজ টু বি ডিচাইডেড বাট উইদিন দিছ ফাইনেন্সিয়েল ইয়াৰ দিছ ল উইল ডেফিনেটলি কাম বিয়াৰ যিটো এজ তাক লৈ মুছলিম যি ল আছে তাতে যিহেতু এজ নাই অসমৰ 1936ৰ একটত যিহেতু এজ নাই গতিকে পক্সো একটৰ লগত যি কন্ট্ৰাডিকশ্যন হৈ থাকে সেই কন্ট্ৰাডিকশ্যনটো দূৰ কৰিবৰ বাবে আমাৰ ষ্টেট এখনতো আমি যদি ছেম পক্সৰ প্ৰভিজনখিনি লৈ আহিব পাৰোঁ তেতিয়ালে বহুত ডিবেট নোহোৱা হৈ যাব তেনেকুৱাটাও তেওঁলোকে আমাক সাজেশ্যন দিছে 16 ছেপ্টেম্বৰৰ পৰা আমাৰ এছেম্বলি আছে এখন তিনিদিনীয়া গতিকে বা চাৰিদিনীয়া তাত কৰিম নে বাজেট অধিৱেশনৰ সময়ত কৰিম এইটো লৈ অলপ আমি কনফিউজনত আছোঁ কাৰণ এইখন আমি ডিবেট কৰাৰ কাৰণে মানুহক বিধায়কসকলক সময় দিব লাগিব কাৰণ এনেকুৱা ল আগত আমাৰ অহা নাই গতিকে অকণমান সেই ক্ষেত্ৰত আমি কেবিনেটত বহি এটা লৈ ল'ম কিন্তু এই বছৰৰ ভিতৰতে আইনখন অহাটো নিশ্চিত চ' খালি হুৱেডাৰ উইল ডু ইট ইন ছেপ্টেম্বৰ অৰ ডিচেম্বৰ অৰ জানুৱাৰী ডেট ইজ টু বি ডিচাইডেড বাট উইদিন দিছ ফাইনেন্সিয়েল ইয়াৰ দিছ ল উইল ডেফিনেটলি কাম বিয়াৰ যিটো এজ তাক লৈ মুছলিম যি ল আছে তাতে যিহেতু এজ নাই অসমৰ 1936ৰ একটত যিহেতু এজ নাই গতিকে পক্সো একটৰ লগত যি কন্ট্ৰাডিকশ্যন হৈ থাকে সেই কন্ট্ৰাডিকশ্যনটো দূৰ কৰিবৰ বাবে আমাৰ ষ্টেট এখনতো আমি যদি ছেম পক্সৰ প্ৰভিজনখিনি লৈ আহিব পাৰোঁ তেতিয়ালে বহুত ডিবেট নোহোৱা হৈ যাব তেনেকুৱাটাও তেওঁলোকে আমাক সাজেশ্যন দিছে 16 ছেপ্টেম্বৰৰ পৰা আমাৰ এছেম্বলি আছে এখন তিনিদিনীয়া গতিকে বা চাৰিদিনীয়া তাত কৰিম নে বাজেট অধিৱেশনৰ সময়ত কৰিম এইটো লৈ অলপ আমি কনফিউজনত আছোঁ কাৰণ এইখন আমি ডিবেট কৰাৰ কাৰণে মানুহক বিধায়কসকলক সময় দিব লাগিব কাৰণ এনেকুৱা ল আগত আমাৰ অহা নাই গতিকে অকণমান সেই ক্ষেত্ৰত আমি কেবিনেটত বহি এটা লৈ ল'ম কিন্তু এই বছৰৰ ভিতৰতে আইনখন অহাটো নিশ্চিত চ' খালি হুৱেডাৰ উইল ডু ইট ইন ছেপ্টেম্বৰ অৰ ডিচেম্বৰ অৰ জানুৱাৰী ডেট ইজ টু বি ডিচাইডেড বাট উইদিন দিছ ফাইনেন্সিয়েল ইয়াৰ দিছ ল উইল ডেফিনেটলি কাম